YouTube channel ini apalagi semua orang sudah tahu dengan saya. Mau aja belajar mana ada video ini apalagi apa aja loh ya. Mau ada hobi sih mau ada kue sih loh. Ada unboxing video. Aku sih tahu kenapa mana kue sih. Sekarang mau 100 ml kau teh. Tiga bowl lagi sih. Microwave berbahar kue bapak. Itu mau nizar karena bi thaisu itu bostar
ক্ৰিমৰ লগত টিপাল দি পেলাই ক্ৰিমখন ঘঁহিব লাগে এইটো ওকে এনেকে কৰি দুটুপাল দি দিলে ক্ৰিমৰ লগত মিলাই ল'ব খুবেই ধুনীয়া বস্তু এইটো মই ইউজ কৰি আছোঁ এইটো নতুনকৈ আজি অৰ্ডাৰ কৰিছোঁ এইটো কৰিম আৰু এতিয়া আৰু এটা বস্তু আনিছোঁ এইটো কেন্দা কেয়াৰ এইটো মুখ চুখ ফাটিলে ক'ৰবাত যদি ক'লা দাগ পৰে তাতো যায় পুৰিলেও লগাবলৈ ভাল কাটিলেও লগাব লাগে এইটো খুবেই দৰকাৰী বস্তু এইটো দেখিবলৈ খুবেই ধুনীয়া আমাৰ অৰিফ্লেমৰ আটাইতকৈ অকণমানি প্ৰডাক্ট এইটো খুবেই মৰম লগা দেখিবলৈ এইটো কেইবাটাও কালাৰ থাকে কেইবাটাও ফ্লেভাৰৰ থাকে আৰু এটা বস্তু মই এইবাৰ উঠাইছোঁ এইটো আমাৰ এইবাৰ অফাৰত আহিছে এইটো অমেগা থ্ৰী আমি ব্যৱহাৰ কৰোঁ মই আজি ডেৰ বছৰ দিন এইটো ব্যৱহাৰ কৰি আছোঁ আমি মোৰ হাজবেণ্ডেও কৰে ময়ো কৰোঁ মোৰ ছোৱালীয়েও কৰে আমি তিনিওটাই ব্যৱহাৰ কৰোঁ এইটো ৰাতিপুৱা দুটাকৈ খাব লাগে 12টা বজাৰ আগত এইটো খোৱাটো খুবেই জৰুৰী ইমিউনিটিটো ভাল কৰি ৰাখে কলেষ্ট্ৰলৰ কাৰণে ভাল হাৰ্টৰ কাৰণে ভাল এইটো খাব লাগে এইটো জইণ্ট পেইনৰ কাৰণে ভাল এইটো খুবেই ভাল বস্তু মোৰ গেৰুৱাটো বিষাইছিলে মই ভাল পালোঁ এইটো খাওঁতে মোৰ গেৰুৱা বিষটো ভাল হ'ল এইটো একে প্ৰমাণিক বস্তু ব্যৱহাৰ কৰাটো খুবেই দৰকাৰ এইবাৰ জুন মাহত এইখিনি অৰ্ডাৰ কৰিছিলোঁ এইকেইটা বস্তু জুন মাহত আৰু কৰিব লাগিব কাৰণ আমাৰ 30 তাৰিখৰ ভিতৰলৈকে 30 তাৰিখলৈকে আমাৰ সময় থাকে আমি 30 তাৰিখলৈকে আমি কৰিব পাৰোঁ সেইকাৰণে আমি আৰু সময় আছে আজি 8 তাৰিখ হৈছেহে বহুত দিন আছে বাকীখিনি মই কৰিম মই খুবেই ভাল পাওঁ অৰিফ্লেম মোৰ জীৱনটো সলনি কৰিছে খুবেই ভাল লগা কথা